আচলাম আলিকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকে সকলো ভালে আছে আৰু আপোনালোকৰ দুৱাত আল্লাহ ৰহমত ময়ো ভালে আছোঁ আজি বহুত দিনৰ মূৰতে ব্লগটো ষ্টাৰ্ট কৰিলোঁ ভাবিলোঁ নতুনকৈ আকৌ ব্লগ ষ্টাৰ্ট কৰোঁ বুলি সেই ব্লগটো ষ্টাৰ্ট কৰা হ'লে এয়া ৰাতিপুৱা মই ঘৰ সাৰি আছোঁ তেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ব্লগটো আৰু ইমান দিন মই অহা নাই কাৰণ মোৰ গাটো ভাল নাছিলে ডাক্ত দেখালোঁ দেখুৱাৰ পিছত মানে ডাক্তৰে ক'লে যে ইউৰিক এচিড বাঢ়ি গৈছে আৰু সেইকাৰণে মানে গাটো একেবাৰে দুৰ্বল লাগিছিলে আৰু সেই ব্লগ কৰা হোৱা নাই আৰু মনটোও ভাল নাই সেইকাৰণে ব্লগেই কৰা নাছিলোঁ তাৰপিছত এতিয়া অকণমান ভাল পাইছোঁ সেইকাৰণে আকৌ আহিছোঁ ব্লগ লৈ কিনে আশা কৰোঁ আপোনালোকে ভাল পাব আৰু এইবাৰ বাৰিষাৰ পানীৰ যি অৱস্থা বেয়া কৰিলে মই দুদিনমান আগত এটা সৰু এটা ভিডিঅ' দিছিলোঁ আপোনালোকে দেখিছে চাগে যিহে একদম ঘৰৰ ভিতৰত তলৰ পৰা ফুটি ফুটি পানী ওলালে আৰু চব বস্তুবোৰ আমাৰ উঠাই থ'বলগীয়া হ'ল সেইকাৰণে কাম মানে এতিয়া ইমান বেছি হৈ গ'ল মানে কাম কৰি শেষ কৰিব পৰা নাই চব নতুনকৈ কৰিবলগীয়া হৈছে ধোৱাকৈ ধুবলগীয়া হৈছে মোচাকৈ মুচিবলগীয়া হৈছে তথাপিতো চফা কৰিব পৰা নাই আৰু তলৰ পৰা পানী ফুটি যি যিহেতু ওলাইছে গতিকে গোটেই ঘৰৰ বস্তুখিনি মানে একদম উঠাই মেলি এইটো ৰুমৰ পৰা বস্তু সিটো ৰুমত দিছোঁ সেইটো মই বস্তু সিটো ৰুমত কৰিছোঁ মানে কাম ডবল হৈ গ'ল সেইদিনা এনেকুৱা কৰি কৰি মানে গোটেই ঘৰৰে কামখিনি মানে বাঢ়ি গৈছে মই এতিয়া পাকঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ ঘৰখন সাৰিবলৈ দেখিছে আমাৰ ঘৰখন কিমান ডাঙৰ হয় একদম গোটেই ঘৰখন সাৰি মেলি চিজিল কৰি দি চিজিল কৰিছোঁ মই কাৰণ আজি তিনিদিনৰ পৰা লাগিয়ে আছোঁ ঘৰৰ কামত তথাপি ঘৰৰ কামখিনি শেষ হোৱা নাই আৰু সেই মানে এতিয়া আৰু মানে মানে আজি মানে কমপ্লিট কৰিম বুলিয়ে ভাবি লৈছোঁ যে আজি মানে ঘৰৰ কাম কৰি শেষ কৰিবই লাগিব বুলি আৰু সেইকাৰণে মানে মই ষ্টাৰ্ট কৰিছোঁ একদম ৰাতিপুৱা সোনকালে কামখিনি আৰু ইফালে মই ঘৰ সাৰি আছোঁ আৰু মাক ক'লোঁ অকণমান শ্বুট কৰি দিবৰ কাৰণে মায়ে সেই কেমেৰাটো ধৰি থৈছে আৰু মই পিনে ঘৰৰ কাম কৰিছোঁ আৰু সিফালে মায়ে মানে বাকী কামখিনি কৰিব দুপৰীয়া সাজটো মায়ে ৰান্ধিব বুলি কৈছে আজি এই দেখিছেই নহয় মায়ে মাছ কাটি আছে মায়ে পিনে মাছ কাটি মেলি তৰকাৰী চৰকাৰী বনালে ভাতো বনালে মায়ে আৰু মই সেইপিনে গোটেই পা ঘৰৰ কামখিনি কৰিলোঁ কাপোৰ আছিলে এগালমান ধুবলৈ সেই কাপোৰখিনি ধোৱাখিনি মানে শ্বুট নকৰিলোঁ আৰু চবতো দেখুওৱা নাযায় ন যিখিনি পাৰিছোঁ আৰু সেইখিনি দেখাইছোঁ তাৰ পৰা সেয়াই আৰু আৰু এয়া দেখিছে নহয় বিচনাখন এতিয়ালৈকে মই উঠোৱা নাই পিনে পাকঘৰখন সাৰি মাজৰ ৰুমটো সাৰিলোঁ তাৰপিছত আহিলোঁ মোৰ ৰুমত আহি কিনে মোৰ বিচনাখন মই উঠাম সেই আলনাখন দেখিছেনে খালী হৈ আছে গোটেই আলনা কাপোৰখিনি লেতেৰা হ'ল গোটেইখিনি ধুবলগীয়া হ'ল ধুই মেলি চিজিল কৰিলোঁ আৰু ইফালে পাকঘৰত আহিলোঁ মায়ে এয়া মাছ ভাজি আছে আৰু মাছখিনি ভাজি ফুটিব বুলি কিনে ঢাকনি মাৰি থৈছে মই এনেই অকণমান উঠালোঁ দেখাবৰ কাৰণে যাতে চাওঁচোন কিমানখিনি হৈছে আৰু ইফালে মায়ে চাউল ধুই আছে ভাতখিনি ব বনাবৰ কাৰণে আৰু এয়া এতিয়া ভাত বনোৱা হৈ গ'ল তৰকাৰীখিনি এয়া হৈ গ'ল বনোৱা আৰু ইফালে এয়া ভাত বনোৱাও হ'ল তাৰপিছত এয়া মেকুৰী শুই আছে আমাৰ মেকুৰীজনীটো দেখি জানেই চিনি পায় সদায়ে থাকে আৰু ইফালে মায়ে চাউল ধুই কিনে ৰ'দত দিছে শুকুৱাই শুকুৱাইছে চাউল গুৰি কৰি থ'ব কাৰণ কেতিয়াবা কেতিয়াবা লাগে ন পিঠা চিঠা খাবৰ কাৰণে পিঠাগুড়ি কৰি থৈ ল'লে ভাল হয় আৰু সুবিধা হয় আৰু এয়া চাওক এখন বহুত পুৰণা এখন ফটো এখন দুহেজাৰ বাৰ চনৰ হয় এখন মোৰ ভতিজা ছোৱালীজনী তেতিয়া তিনি বছৰৰ আছিলে আৰু সেই তেতিয়াই স্কুলতে ফটোখন তোলা হয় আৰু এতিয়া হৈ গ'ল গধূলি গধূলি আম কাটিছোঁ কাৰণ আমকেইটা আছিলে মায়ে ক'লে যে আমখিনি কাট কাটি কিনে চবকে বোলো তাৰপৰা সেই গধূলি মানে চবকে আম কাটি দিলোঁ আৰু ইফালে মায়ে আজি পকৰী বনাইছে পকৰী ভাজিছে এইখিনি ভেবেলী লতাৰ পকৰি হয় খোৱা হ'ল আৰু এইপিনে লৈ লৈছোঁ পেটুকুৰা মই আৰু পিনে মা চাহ খাই আছে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ ধন্যবাদ